চতুর্থ দিনাও গুৱাহাটী মহানগরীত প্লাবিত হয়ে আছে। কৃত্রিম বানপানীয় গুৱাহাটী মহানগরীর প্রতিটি অঞ্চলে এটা প্লাবিত করে পেলাইছে। গুৱাহাটী মহানগরীর প্রত্যেকটি অঞ্চলে এটা জলবন্দী হয়ে পড়েছে। আর আজি হাতীগাঁওত বানাক্রান্তসকলের কাষত ঠিয় হয়েছে রাইজর দলের সভাপতি তথা শিবসাগর সমষ্টির বিধায়ক অখিল গগৈ ডাঙরিয়া। আর মই পুনপ্রথমে আপনার ওচৰলৈ যাবলৈ বিচাৰিম। গুৱাহাটী এই অবস্থা সমাধানের মূল উপায় কি আছে আপনার মতে? আজি হাতীগাঁওর লগতে নবীনগর, অনিলনগর এই আটাইবিলাক অঞ্চলের বানপানী চাবলৈ আহিছোঁ। মই ভাবোঁ যে এটা কম্প্রেহেন্সিভ ড্রেইনেজ প্রজেক্ট লওয়ার বাহিরে অন্য কোনো পথ নাই। আজি এই নতুন পথটোত যে আমি আছো, এই নতুন পথৰ বাসিন্দাবিলাকে কৈছে যে তেওঁলোকে বছৰৰ আট মাহে বানপানীত থাকে আৰু ইয়াৰপৰা বানপানীৰপৰা ৰক্ষা পাবৰ কাৰণে তেওঁলোকে নিজে মেচিনৰ ব্যৱস্থা কৰিবলগীয়া হৈছে, তেওঁলোকে নিজে কৰ্মচাৰী ৰাখিবলগীয়া হৈছে। তাৰপিছত মানুহে প্ৰশ্ন কৰিছে যে জি এম চি বা জি এম ডিক আমি কিয় টেক্স দিম। তো এইটো এখন অসমৰ আজিৰ দিনটোৰ বাস্তৱ পৰিস্থিতি। চৰকাৰে এতিয়া আওকণীয়া মনোভাৱ দেখুৱালে নহ'ব। আজি হিমন্ত বিশ্ব শর্মা 2003 চনৰপৰা আপোনালোকে সকলোৱে জানে যে জি ডি ডিৰ মন্ত্ৰী, গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ মন্ত্ৰী, যোৱা 15 বছৰ ধৰি যদি তেওঁ গুৱাহাটীক বানপানীৰপৰা মুক্ত কৰিব নোৱাৰিলে তেতিয়াহ'লে তেওঁ কিহৰ মন্ত্ৰী? তেওঁ মন্ত্ৰী হোৱাৰ কি কৰ্মদক্ষতাটো ক'ত? তেওঁ এজন অকমান্য মন্ত্ৰী নহয়নে? আজি গোটেই বানপানীৰ কাৰণে মূলত যদি এজন মানুহক জগৰীয়া কৰিব লাগে তেওঁৰ নাম হিমন্ত বিশ্ব শর্মা। কাৰণ তেওঁৰ জৰিয়তে তেওঁ যোৱা সময়খিনিত জি ডি ডি গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ মন্ত্ৰী হৈ থকাৰ পাছতো তেওঁ এই ব্যৱস্থাটো ৰক্ষা কৰিবৰ কাৰণে কোনো ব্যৱস্থা নকৰিলে। আজি এটা সৰু চুবুৰীৰ পৰা ড্ৰেইন দি কেনেকৈ এটা ডাঙৰ ড্ৰেইনত পেলাব লাগে পানীখিনি, ডাঙৰ ড্ৰেইনৰ পৰা কেনেকৈ বিললৈ যাব লাগে, বিলৰ পৰা কেনেকৈ ব্ৰহ্মপুত্ৰলৈ যাব লাগে, তাৰ যিটো কম্প্ৰেহেনচিভ প্ৰজেক্ট এটা কৰিব লাগে, সেই প্ৰজেক্ট লোৱাৰ পৰিৱৰ্তে গুৱাহাটীত কেৱল অকল উৰণীয়া সেতু কিছুমান বনাই থাকিলে হ'ব নেকি? সিদ্ধাৰ্থ ভট্টাচাৰ্য সঠিক কথা কৈছে যে কেৱল ঠিকাদাৰক পইচা দিবৰ কাৰণে, কেৱল কমিশন খাবৰ কাৰণে কেৱল যদি এনেকুৱা প্ৰজেক্ট লৈ থাকে তেতিয়াহ'লে গুৱাহাটী কেনেকৈ বাচিব নোৱাৰে? এটাৰ পাছত আনটো ফ্লেটৰ অনুমতি দি দিয়ে, এপাৰ্টমেণ্টৰ অনুমতি দি দিয়ে, অথচ তাত ড্ৰেইনেজ প্ৰজেক্ট আছে নে নাই তাৰ ব্যৱস্থা কোনো গ্ৰহণ নকৰে। গতিকে এনেকুৱা পৰিস্থিতিত মই ভাবোঁ যে এই মুহূৰ্তত গুৱাহাটীৰ মানুহে, সৰ্বস্তৰৰ মানুহে এটা কথাই দাবী কৰা উচিত যে যেতিয়ালৈকে গুৱাহাটীৰ এটা কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট নহ'ব তেতিয়ালৈকে আন সকলো প্ৰজেক্টৰ কাম তুলনামূলকভাৱে কম গুৰুত্ব দি কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট এটাৰ জৰিয়তে গুৱাহাটীক ৰক্ষা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব। বানাক্ৰান্তসকলে আপোনাক কি সমস্যাৰ সন্মুখীন কথা অৱগত কৰিছে আপোনাক? আপোনালোকে নিজে দেখিছে যে বানাক্ৰান্তসকলক যেতিয়াই লগ পাইছো, নমস্কাৰ নমস্কাৰ, মানে আপোনালোকে নিজে শুনিলে যে এই উপপথটোত বছৰৰ 8 মাহ সময় ইয়াতে বানপানী হৈ থাকে। ইয়াৰ মানুহবিলাকে ইয়াৰ বানপানীৰ পৰা ৰক্ষা কৰিব পাবৰ কাৰণে নিজে মেচিন লগাবলগীয়া হয়, নিজে কৰ্মচাৰীক দৰমহা দিবলগীয়া হয়। তেতিয়াহ'লে জি এম চি বা জি এম ডিৰ কাম কি আছে ইয়াতে? আৰু আকৌ আৰু এটা কথা কৈ আছে যে ইয়াৰ যিটো ড্ৰেইন, এই ড্ৰেইনতকৈ ডাঙৰ যিটো ড্ৰেইন, সেই ডাঙৰ ড্ৰেইনটো ওপৰত উঠা, অৰ্থাৎ এই ড্ৰেইনটোৰ তলত নমা। যদি আচলতে এই সৰু ড্ৰেইনটোৰ পানীটো ডাঙৰ ড্ৰেইনত নপৰেগৈ তেতিয়াহ'লে কেনেকৈ এই ড্ৰেইনৰ পৰা এই অঞ্চলৰ মানুহ কেনেকৈ বাচিব? গতিকে এটা সঠিক প্লেনিং নোহোৱাৰ কাৰণে, সঠিক পৰিকল্পনা নোহোৱাৰ কাৰণে জি এম চি, জি এম ডি এ, জি ডি ডি এ মন্ত্ৰী, চৰকাৰ এইবিলাকে সঠিকভাৱে কাৰ্যব্যৱস্থা গ্ৰহণ নকৰাৰ কাৰণে এই ব্যৱস্থা কৈছে। মই বিধায়ক হিচাপে আপোনালোকক কথা দিব খুজিছোঁ যে সদনৰ ভিতৰে আৰু বাহিৰে গুৱাহাটীৰ এই কৃত্ৰিম বানপানী সমস্যাৰ বিৰুদ্ধে কঠোৰভাৱে এইবাৰ চৰকাৰক ধৰা হ'ব আৰু যেতিয়ালৈকে কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট এটা নলয়, অকল উৰণীয়া সেতু লৈ থাকিব, এইটো কেতিয়াও মানি লোৱা নহ'ব। আৰু এটা কথা, উৰণীয়া সেতু বনালে নহ'ব, মানুহৰ উৰণীয়া সেতু ওপৰেদি যাব। কিন্তু আমাৰ আজি ল'ৰা ছোৱালীৰ স্কুল কলেজ, বুঢ়া মানুহ আছে অসুখত, ডক্টৰ এখন এম্বুলেঞ্চ নোসোমায় ইয়াত যিকোনো অৱস্থা। এই ল'ৰা ছোৱালী কলেজত যাব পৰা নাই, কলেজ যাব পৰা নাই, স্কুলৰ পৰীক্ষাটো আপোনালোকে বন্ধ কৰি দিয়ক। আমি আগতে চৰকাৰক অনুৰোধ কৰিছোঁ আমাৰ এই ৰাস্তাটো আপোনালোকে যেনে তেনে, আৰু গোটেই নিউজত নতুন পথ হাতীগাঁৱৰ ৰাস্তাটোৰ পানী ধৰক, ইয়ালৈ এতিয়া আমাৰ ৰিলিফ ফাণ্ডৰ বস্তু দিবলৈ গাড়ী আহিব নোৱাৰে। আমি গৈ গৈ পানীত খচি খচি আমি ফাণ্ডৰ বস্তু ল'ব লগা হৈছে, দুখীয়া মানুহ আছে, আমাৰ ঘৰ বস্তু নোহোৱা হৈছে, আমি কেনেকৈ বজাৰ যাম? যাবলৈতো আমাৰ কোনো উপায় নাই, আমি দোকানৰ পৰাই আনিব পাৰিম, কিন্তু ইয়ালৈ আমাৰ গাড়ী সোমোৱাই নাই। এতিয়ালৈকে ৰিলিফ আমাক পোৱা নাই, এনেকৈ কাৰণ গাড়ী আমাৰ ইয়াত নোসোমায়, ইমানেই পানী হৈছে। ল'ৰা এতিয়া মানডে পৰা পৰীক্ষা নিম কেনেকে, ৰিক্সাত গ'লেও ৰিক্সা সৰি পৰিছে, ল'ৰাটো আমি লৈ যাব নোৱাৰোঁ, কেনেকে যাব ইয়াৰ পৰা? ইমান দূৰ কটন কলেজত গৈ দুদিন পিজিত আছে আৰু এতিয়া তাইৰ পৰীক্ষা, এতিয়া কেনেকে যাব? সেইকাৰণে মানে ইমান টেনচন, আমাক ৰিলিফ নালাগে, এতিয়া আমাক লাগে ৰাস্তাটো। মই আপোনাৰ ওচৰলৈ পুনৰ আহিছোঁ। এতিয়া দেখিবলৈ পোৱা গৈছে বান সাহাৰ্য নামত এটা কেলেংকাৰী ঘটিছে আৰু ইয়াত গুৱাহাটীৰ যিখিনি
নাগরিক তেখেতসকলক বান সাহায্য দিয়াতকৈ গুরুত্বপূর্ণ কথাটো হল যে সদায় এনেকৈ বান সাহায্য দি থাকিব নে এই ড্রেনেজ প্রজেক্টটো করব। যদি ইমান ডাঙৰ ডাঙৰ এখন এখন উৰণীয়া সেতু বনাব পাৰে, সেই উৰণীয়া সেতুৱে এখন এখন নগৰ, যেনেকৈ অনিল নগৰ, যেনেকৈ আপোনাৰ নবীন নগৰ, যেনেকৈ হাতীগাঁও, এটা এটা অঞ্চলৰ এখন উৰণীয়া সেতুৰ টকাৰে আচলতে ড্ৰেনেজ প্ৰজেক্টটোৱে হৈ যাব। কিন্তু সেইটো নকৰে, কাৰণ তেওঁলোকক কমিশ্যন খাবলৈ লাগে। উৰণীয়া সেতু 50 কোটি টকাৰে আৰম্ভ কৰিব, 500 কোটি টকাত শেষ কৰিব। আজি চকাৰ চাকাৰ ছুপাৰ চাকাৰ আজি মুকলি ড্ৰেইন চাকচোন, মুকলি ড্ৰেইনত ক'ৰবাত ছুপাৰ চাকাৰ প্ৰয়োজন আছে নেকি? গুৱাহাটীৰ বেছিভাগ ড্ৰেইন মুকলি ড্ৰেইন, গতিকে ছুপাৰ চাকাৰ প্ৰয়োজন নাই। প্ৰয়োজন ইয়াত কৰ্মচাৰীয়ে ড্ৰেইনবিলাক চাফা কৰিব লাগিব। ইয়াত প্ৰয়োজন ড্ৰেইনে বনোৱা নাই। গতিকে এই মুহূৰ্তত মই ভাবোঁ যে GDDA মন্ত্ৰী হৈ যিজন মানুহ 15-20 বছৰ কেৱল শাসন কৰিছে আৰু লুণ্ঠন কৰিছে, তেওঁক আমি সকলোৱে জবাবদিহি কৰিব লাগিব। তেওঁ এনেকৈ সদায় লুণ্ঠন কৰি থাকিলে নহ'ব। গুৱাহাটী মানুহৰ ওপৰত কেৱল লুণ্ঠন আৰু লুণ্ঠন নহ'ব। আমি সকলোৱে উমৈহতীয়াভাৱে মাত পাতিব লাগিব। আৰু কাৰেণ্ট নাথাকে।